Hello friends, আজি মই বনাম চাউলৰ গুড়াৰ পাপৰ। তো চাউলৰ গুড়াৰ পাপৰৰ কাৰণে মই ইয়াতে চাউলৰ গুড়া লৈছো এইটো বাটিৰে। এইটো একদম এক বাটি লোৱা নাই, এনেকৈ কমকৈ লৈছো অলপমান। তো ইখিনি মই এতিয়া এটা পাত্ৰত ঢালি লম। তো মই যিমানখিনি গুড়া লৈছো এনেকুৱাকৈ 3 বাৰ মই ইয়াতে 3 বাটি মানে পানী দি লম। তো গুড়াটোত পানী দি লম এতিয়া। এনেকৈ মই 3 বাৰ ইয়াতে পানী দি লম। 3 বাটি দিম, মানে যিমানখিনি গুড়া দিছে সেই পৰিমাণে 3 বাটি পানী দিম মই। 3 বাটি হৈ গ'ল পানী দিয়া। ইয়াতে মই এতিয়া নিমখ দিম। এতিয়া মই সোৱাদ অনুযায়ী নিমখখিনি দিলোঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ লাৰি দিম। ইয়াতে মই এতিয়া অলপমান কলা নিমখ দিম। বগা নিমখটো দি দিছোঁ। এতিয়া ইমানখিনি কলা নিমখ দিম। দি এইখিনি ভালকৈ লৰাই দিম। এতিয়া মই এইখিনি গেছত বহুৱাই দিম। ইয়াতে মই এটা মছলা লৈছোঁ। মছলাটো হ'ল ইয়াতে আছে জিৰা, ধনিয়া, শুকান জলকীয়া আৰু অলপমান এইটো চফ অলপমান দিছোঁ। দি পেলাই এইটো ধুনীয়াকৈ ৰ'ষ্ট কৰি কিনে এইটো একদম গৰগৰা মই এনেকৈ পিচি লৈছোঁ, একদম মিহি কৰা নাই। তো মই এইটো কেতিয়াবা বনোৱা দেখুৱাই দিম। তো মই এইটো এনেকৈ বনাই লৈছোঁ। এইটো মানে পাপৰত দিলে বহুত টেষ্টি হয়। তো মই এইটো অলপ পিছত পাপৰত দি ল'ম। এতিয়া মই এইটো গেছত বহুৱাই দিলোঁ। গেছত বহুৱাই একদম অহৰহ লাৰি থাকিব লাগিব, একদম তলত যেন লাগি নাযায় গুড়াখিনি, নহ'লে পাপৰটো বেয়া হ'ব। তো এনেকৈ এনি টাইম লাৰি থাকিব লাগিব। আৰু একদম গেছটো একদম ল' ফ্লেমত ৰাখিম, যেন তলত লাগি নাযায় জলদিছে। এতিয়া মই এইখিনি এনেকৈ লৰাই থাকিম এনি টাইম, একদম এৰি দিয়া নাযাব। এৰি দিলে এইটো পাপৰটো তলত গোটা গোটা হৈ যাব, তো পাপৰটো বেয়া হ'ব। তো এনেকৈ এনি টাইম লাৰি থাকিম। আৰু ইয়াতে যিমানখিনি গুড়া দিব তাত 3 ভাগ পানী দিব লাগিব। পানীৰ পৰিমাণটো একদম ঠিককৈ দিব, নহ'লে পাপৰটো বেয়া হৈ যাব। পানীৰ পৰিমাণটো একদম ভালকৈ দিলে পাপৰখিনি ভাল হ'ব। আৰু একদম গুড়াটো ধুনীয়াকৈ সিজিব লাগিব। গুড়াটো সিজিলে এইটো ভাল হ'ব। তো এনেকৈ লাৰি থাকিম। মই অলপ পিছত দেখুৱাই আছোঁ। গুড়াখিনি একদম থকথকীয়া হ'ল, মই নমাই দিলোঁ গেছৰ পৰা। এইখিনি আৰু যেতিয়া ঠাণ্ডা হ'ব তেতিয়া আৰু থকথকীয়া হৈ যাব, বেছি টান হৈ যাব। তো ইয়াতে মই এতিয়া মছলাখিনি দি দিম। মই ইমানখিনি মছলা দি আছোঁ। এতিয়া লৰাই দিম। এইখিনি পূৰা মই ভালকৈ মিক্স কৰি ল'লোঁ মছলাৰ লগত। এতিয়া এইখিনি ঠাণ্ডা হ'ব দিম। ঠাণ্ডা হ'লে তাৰপিছত এইটো পাপৰৰ শ্বেপ দি মই অলপ ফেনৰ তলত শুকুৱাই ল'ম। এতিয়া এই বেটাৰটো অলপ গৰম থাকোঁতে মই এচামুচমান ৰিফাইন তেল দি ল'লোঁ। দি এইখিনি ধুনীয়াকৈ লৰাই ল'ম মই। এতিয়া মই এনেকুৱা পেপাৰ বিছাই লৈছোঁ চাৰিওফালে। পেপাৰত মই ৰিফাইন তেল লগাই লৈছোঁ। এনেকৈ 3খন পেপাৰ লৈছোঁ মই। তো এতিয়া মই দেখাওঁ পাপৰকেইটা কেনেকুৱাকৈ বনাম। ইয়াতে মই চামুচেৰে অলপমান ল'ম পাপৰ বেটাৰটো, লৈ ইয়াতে দি দিম। এতিয়া এইখন পেপাৰেৰে এইটো মই হাতেৰে এনেকৈ গোল কৰি দিম। এইটো চাইজটো অলপ বেলেগ হ'ব পাৰে, মানে গোল নহ'বও পাৰে। তো একো নাই, গোল নহ'লেও নাই, ভাজিলে ধুনীয়া হয়। তো যদি আপোনালোকে গোল কৰিব খোজে তেতিয়াহ'লে বাতি এটা লৈ ছাইডৰখিনি কাটি দিব পাৰে। কাটি দিলে গোল হ'ব। তো মই এইটো একদম পাতলকৈ এনেকৈ এইটো বনাই ল'লোঁ। এতিয়া লাহেকৈ প্লাষ্টিকখন এনেকৈ আঁতৰাই দিম। তো এয়া হৈ গ'ল। এনেকৈ মই গোটেইখিনি কৰি ল'ম। তো আপোনালোকক মই গোটেইখিনি কৰি দেখুৱাই আছোঁ। এয়া মোৰ পাপৰবোৰ দিয়া প্ৰায় কমপ্লিট, আৰু অলপমান আছে এতিয়াও। তো এবাটি
গুড়াত বহুতখিনি পাপৰ হয় তো আপোনালোকে এইটো পাপৰটো যেতিয়া বনাব পুৰা ধ্যানছে বনাব কাৰণ কি যদি প্লাষ্টিকখনত ভালকৈ আপোনালোকে ৰিফাইন তেল নিদিয়ে তেতিয়াহ'লে যিখন প্লাষ্টিক দি হেঁচা মাৰিব সিখনত উঠি আহে তো যিখনত হেঁচা মাৰিব সিখন প্লাষ্টিকো আৰু ইয়াতে যিখনত পাপৰখিনি দিব সিখন প্লাষ্টিকো ভালকৈ ৰিফাইন বেছিকৈ দিব যাতে পাপৰখিনি তাতে আটকি থাকে আৰু এইটো মই গোটেই দিন ৰাতি আজি ফেনৰ তলত শুকুৱাম তাৰপিছত মই কালি অলপমান ৰ'দত দিম এইটো ৰাতিতে শুকাই যাব ফেনৰ তলত এইটো ডাইৰেক্ট ৰ'দত নিদিব ৰ'দত দিলে একদম কুচি হৈ যাব একদম তেৰা বেৰা হৈ যাব এইটোৰ কাৰণে ৰ'দত প্ৰথমতে নিদিব প্ৰথমতে এনেকৈ ফেনৰ তলত দিব মই ধুনীয়াকৈ এনেকৈ ফেনৰ তলত দি থৈ দিম আজি গোটেই দিনটো আৰু ৰাতিটো তো মই আগতে কেইখনমান পাপৰ বনাইছিলোঁ তো সেইকেইখন পাপৰ আপোনালোকক মই ভাজি দেখুৱাই আছোঁ এইকেইখন পাপৰ মই বহুতকেইখন বনাইছিলোঁ এইকেইখন বৰ্তমান আছে তো এইবোৰ মই বনাইছিলোঁ আগৰবাৰ তো তেতিয়া মই ভিডিঅ' কৰা নাছিলোঁ এতিয়া মই এইকেইখন পাপৰ আপোনালোকক ভাজি দেখুৱাম কেনেকুৱা হয় তো চাই থাককচোন মই কেৰাহীখনত ৰিফাইন তেল দি লৈছোঁ এতিয়া পাপৰখিনি ভাজি লওঁ তো এনেকৈ পাপৰ কেইখনমান মই ভাজি ল'লোঁ এয়া হেল্ডিও হয় কাৰণ এইটো চাউলৰ পাপৰ হয় এনে বাহিৰৰ পাপৰবোৰ যেনেকৈ বজাৰৰ পৰা কিনি আনো এইবিলাক অলপ আনহেল্ডি হয় তো এইটো ঘৰতে বনোৱা বহুত হেল্ডি হয় তো আপোনালোকে প্লিজ ঘৰত ট্ৰাই কৰিব এনেকুৱাকৈ মই এখন পাপৰ এনেকুৱাকৈ আপোনালোকক ভাঙি দেখুৱাই আছোঁ একদম মুৰমুৰীয়া নৰম মুখত দিলে গলি যাব এনেকুৱা পাপৰ তো আপোনালোকে ঘৰত ট্ৰাই কৰিব বহুত টেষ্টি হয় আৰু পাপৰ খাইতো বহুতেই ভাল পায় তো এইটো ভাতৰ লগতো খাব পাৰে এনে সন্ধিয়া চাহৰ লগতো খাব পাৰে তো যদি মোৰ ভিডিঅ'বোৰ ভাল লাগে তো প্লিজ আপোনালোকে ভিডিঅ'বোৰ চাব আৰু লাইক কৰিব আৰু মোৰ চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ সাবস্ক্ৰাইব এটা কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু ভিডিঅ'বোৰ ভাল লাগিলে প্লিজ আপোনালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব ভিডিঅ'বোৰ থ্যাংক ইউ